বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু ফিউচাৰা কুকৱেৰ আৰে তই ইয়াত আছ বাইকখন এইখিনিতে আছিল তই দেখা নাছিল লক কৰি থৈ দিব লাগিছিল আৰে লোকে কাম কৰিলেহে মানে মোৰ কথাটো হৈছে কিনো মুখখন আগুৱাই আগুৱাই এনে কথা কৈ আছে ই মোৰ কাৰণে বৰ লাকি সৰচাৰ কি হয় কাক ধনী কৰিলা আনা মেটাটো কি হৈছিল কি লাগে ওয়া বাবা যে ফোন কৰি আছে কোন খাগ হয়া সে রংহে দিব লাগিব নেকি কে নাই না নকৰো দে রং করিলে বেশি কেহে পকে বুলে ওরে মহে আপোনাৰ চুলি ৰঙৰ কথা কোৱা নাই সেই ৱাল কিখন চাওকচোন এবাৰ ৰং অকণ ঘঁহিব লাগিছিল নহয় কালিলে ঘঁহাই দিওঁ এহ আপোনাৰ কাইলৈ মানে দুবছৰ বোলো আহক বাৰিষা কাটক পাণ ৰৈ যা ভিনিহি খাই যা ভাত বাৰু এই বিল্ডিংটো যদি সম্পূৰ্ণ হৈ যায় মই তলত পাণ তামোলৰ দোকান দিম হেই পাণ তামোলৰ দোকান কিয় দিম মই আই টি এ পাছ ইলেক্ট্ৰিকেল দোকান দিম মহে আপোনাৰ চুলি ৰঙৰ কথা কোৱা নাই সেই ৱাল কিখন চাওকচোন এবাৰ ৰং অকণ ঘঁহিব লাগিছিল নহয় কালিলৈ ঘঁহাই দিওঁ এহ আপোনাৰ কাইলৈ মানে দুবছৰ বোলো আহক বাৰিষা কাটক পাণ ৰৈ যা ভিনিহি খাই যা ভাত এই সোপা এনেকে দুমাই থওঁতে থওঁতে শুকাইহে যাব তাতকে মই লৈ গলে দেখোন দুখন ৱাল হৈ যায় কমল অ কমল এইয়া কথাটো সুধিবলৈও মানুহটো নাই ৰঙৰ ডাঙৰ বাল্টিংটো কি হল আৰু ব্ৰাছডালো নাইছো আৰু কম কম লাগিছোঁ কি কম কম লাগিছ কমল এই ডাঙৰ ৰঙৰ বাল্টিংটো কি হল সেইটো মই কেনেকে জানিম ৰাতিপুৱাৰ পৰা থানাত আপুনি আৰু মইহে আছো মানে ৰঙৰ টেমাটো নি মই ক'ৰবাত বেচিছো কথা অলপ চাই চিতি কবি কিন্তু মই কোৱা নাই আপুনিহে কৈছে অ বোলে গোসাঁই ঘৰত কোনো অ মই কল খোৱা নাই হয়নে এইটো দেখিছ জেগাত বহুৱাই দিম ঠকে হা কি ঠকে ইয়াক বহুৱাই দিওঁ নেকি আ কমল কমল ইচ্ছব মানে ইয়াতে এই ঠকল মইহে দাঙিব লাগিব এতিয়া ভাল নালাগে এইবিলাক কথা অ বা এডাল গধুৰ আছে দে অত ৰমাই হা মাৰিলা ন কি নহয় ৰঙৰ টেমাকেইটা তুমি ঘৰলৈ মাৰি নিছা আৰু মানে মানে তুমি এই ৰঙৰ টেমাকেইটা মনে মনে ঘৰলৈ লৈ যাবা আৰু ঘৰত ৰং কৰিবাগে এইবিলাক ফটো আমি কথা নকব দেই গাৰ্গদা ঈশ্বৰ মানে অ এতিয়া মইহে ফটো আমি কথা কলো ৰঙৰ টেমাকেইটা লৈ থকা মই নিজ চকুৰে দেখিছো
ৰচোন কথাটো নকলি গেলি মাই টক্স বো মই আজি যিটো সপোন দেখিছো মই জন্ম হোৱাৰ পৰা কমচে কম আজি দুবাৰহে সেইটো সপোন দেখিছো তই দিনতে সপোন দেখিলি তাৰমানে নহয় আজি ৰাতিপুৱা সাপোৱাৰ আগত কি সপোন দেখিলিনো অ এইটো সপোন মই এনেকে কব নোৱাৰিছো তুমি আহা মত মোক বুজাই আছো আহা এই ইয়াতে কচোন আই লৰা সঁচা কথাত খং কৰিলে নহব নহয় মই নিজ চকুৰে দেখিছো ৰঙতে মাগিটা লৈ যাবলৈ ধৰা বগধুৰ বহুত ৰং আছে দেই দেখিছা কি ৰঙৰ টেমা চু কৰিছে আপুনি কমলে ধৰিছে মোক মই ৰঙৰ টেমা চু কৰিছো এয়ানো কি হৰি অদকাৰী কথাবিলাক কৈ নাথাকিব দেই বেয়া হৈ যাব কিন্তু কথা হাতে লোটে ধৰাৰ পিছত না বুলি কয় কি মানুহ এইটো মোহন তই সপোনহে কবি পাকঘৰ পালিহি যে গোটেই সপোনটো বুজাব লাগিব বৌ পাকঘৰ অঁ মানে আকৌ কলে গলি মই সপোনত তোমালোকৰ পাকঘৰলৈ এনেকে সোমাই তাৰপিছত এইফালে চাইছো সেইফালে কিয় পেচাৰটো ভাত নাই কেৰাহীত তৰকাৰী নাই তাৰপিছত মই ইফালে সিফালে চাইছো মাই ডগছ এনেকে ভাতটো ইয়াতে বাঢ়ি থোৱা আছে বৌ তাৰপাছত তাৰপিছত মই এনেকে উঠিছো এনেকে হাতটো ধুইছো হাত ধুই যেন এনেকে বহিছো বহি মাই দহ গোটেই সপোন মিলিছে বেঙেনা আলু ভাজি ভাত আৰু তৰকাৰী অঁ এনেকে লৈছো বাতিটো কাষত তৰকাৰী ঢালিছো আৰু তাৰপিছত খাই দিছা এনে সপোনটো দেখিছে সি মই ৰঙৰ টেমা চুৰ কৰিবলৈ গৈছো ফটো আমি কথা কৈ থকা কেতিয়াবা ঠেকেচি পেলাম একদম আমাক চিনি পোৱা নাইতো কি হৰি দম দিছে মোক হা ময়ো নগৰণী হয় অংক বেলেগ কৰি দিম কিন্তু কৈছো কাৰ দা এই যি অংক কৰা কৰি থাকাহে হা মানে কৰিয়ে দিওঁ নেকি কিবা অংক ধুনীয়াকে চেপি লপোনটো পোৱা হৈ গল সপোনৰ গইনা দি মোৰ ঘৰত ভাত খাবলৈ আহিছ হা ভালে খুজিলে নিদিয়া যেন মই তোক কোনদিনা নিদিয়া কি আছো হা দিলি নে বদনাম তোৰ পোনচাতে জুমনি কৈছ দে দে খা মই তোলে আমলেট এটা বনাওঁ অ সেইটো কিন্তু সপোনত নাছিলে সেইটো মই এড কৰি দিছো অচা দেখা খা কৃষ্ণ কাইলে আৰু কি খোৱা সপোন দেখো এই তই সপোন দেখিব নালাগে মইহে সপোন দেখিম তই মোৰ ঘৰত আহি কাম কৰা কাইলৈ নাহোৱে হেল্ল' হেল্ল' গ্ৰাহক আরে কাটি দিলে যে আরে কাটি কাটি দিছে যে ও ই মানে নাহে মই নিব লাগিব এখোৱা এতিয়া কত হাৰিব মানে হাতেলৈতে ধৰা পৰিল না কি ধৰা পৰিল ভিতৰতচোন ডাঙৰ ডাঙৰ কথা কৈছিল এতিয়া ৰঙৰ বাল্টিঙৰ লগত ধৰা পৰিলতো হা কি কৈছ মোক চুৰণি ধৰে আজি নদীত জাপ মাৰি মৰি চাম মই ইমান লেতেৰা পানী সোপাত পৰিলে দেখোন গাহে খজুৱাব মোৰ খান্দান হাতী থকা খান্দান বুজিছে কি তোমালোকৰ খান্দানত হাতী আছিল হয় আছিল আৰু তাৰপাছত মই সামান্য ৰঙৰ টেমা এটা চুৰ কৰিম এ থুৱা হে আমাৰ খান্দানত ঘোঁৰা আছিলে ঘোঁৰা আছিল টিপু চুলতানৰ খান্দান আপোনালোক ঘোঁৰা টিপু চুলতানৰ খান্দানত হে অকল ঘোঁৰা থাকে নেকি আমাৰ খান্দানত কি থাকিব নোৱাৰে আমি বীৰ লাচিতৰ বংশৰ অ বীৰ লাচিতৰ বংশৰ আপুনি এ কথা কবলৈ আহিছে আমাৰ খান্দানত ডাইনোসৰ পুহিছিলে হে অ ডাইনোসৰ পুহিছিল এৰাটো স্পিলবাৰ্গে আপোনাৰ ঘৰ ডাইনোসৰ কেটা লৈ গৈ হে জুৰাছিক পাৰ্ক বনাইছিলে তুমি কেনেকে গম পাই মনে মনে থাকক এইবিলাক কথা নকব আদৰ হওক বিশ্বক মানে
আরে ডিঙি ছিঙি গলে চাবে কিন্তু মই কি করু ডিঙিটো ছিঙি যোৱাৰ পিছত কি ডাল করবি তই মোক চোৰ বুলি ক আরে দেখিছি থাকি নে কৈছো আরে গাৰ গে ৰঙৰ টেমাটো চোৰ কৰি নিছিল মোক দেখি তাতে পেলাই থৈ গল মই ভিতৰলৈ আনিবলৈ লওঁতে তই দেখিলি আরে মিছা কথা কৈ লাভ নাই কথা মিছা ভিতৰত ওলাব বল বল এৰে গাৰ এ নামাতিব হে মোক এ ৰব মাতিবই লাগিব কক আপুনি ৰঙৰ টেমাটো চোৰ কৰি নিউতে মই দেখিছিলো নে নাই रंगर टेमा तो पेल भर रंगर टेमा तो चुर करा माये रंगर टेमा कटा मारे मैं देखा रंगर टेमा ते पे भर ले सोमाले तरा माय तरा माय चुर कौन ओ तरा तुम रंगर टेमा चुर कर লাষ্ট টাইম কছু গাইটা কথা আপমান সাইসিটি কব কিন্তু আরে একু সাইসিটি কবলে নাই মই তোমাক রঙৰ টেমা মাউতে দেখিছো মুঠতে মই আপোনাৰ হাতত রঙৰ টেমা দেখিছো গডিকা আপুনি সুৰ আৰু মই আপোনাক দেখিছো আপুনি সুৰ নহয় মই কিন্তু তৰামাইকে দেখিছো মেইন সুৰুনি তৰামাই মই সুৰুনি মই সুৰুনি মই মৰি যাম আজি মই নদীত জপিয়াই মৰি যাম আজি মই হসাকে কছু মই মৰি যামকে হলে হসাকে মৰিব নেকি আপুনি হে কৈছিলে কি আপুনি হে কৈছিলে এ ইয়াত কথা পাতি থাকা অখিফালে মৰি মুক সুরনি ধরে আজি নদীত চাপ মারি মরি যাম মই ও সিসি ইমান লেটা পানি খোপাত পড়িলে দেখুন গাহে খুজাবো কি করে এই কি এ এরো এ গেলা পানী খোপাত পৰি মই এনেও মৰিবলৈ নাই গাহে খোজাব বেলেগ চিষ্টেম কৰি মৰিম অংক বেলেগ কৰি দিম আজি মই এইবিলাক অংক সহ্য নকৰো মই মোক চোৰ বুলি কলে ময়ো সহ্য নকৰো অ ময়ো নকৰো মই হবলা কৰিম প্ৰথম বুলিছোন আপোনাকে দেখিছি অ দেখিছিল তো হে মই প্ৰথম কেকেদাক দেখিছিলো কেকেদাই ৰঙৰ টেমাটো ষ্টোৰত থবলৈ নিম বুলি ঘৰলৈ নিবলৈ ধৰিছিলে মোৰ আকৌ ধৰা পৰি ৰাস্তাতে পেলাই থৈ গ'ল মই সেইটো ভিতৰলৈ আনিবলৈহে লৈছিলো অ তাৰপিছত তুমি সেইটো তাতে থৈ ভিতৰলৈ সোমাই আহিলা তাৰপিছত মই তুলি ললো আপুনি তুলি লওঁতে মই দেখি আপুনি ভিতৰলৈ সোমাই আহিল মই তুলি ললো তাৰপিছত মই গৈ আপোনাক দেখিলো কেছ গণ্ডগোল মেইন ক্রিমিনাল মানে কেকেদা আকো হরি এটা কাম করু বুঝছে কেকে জতে আছে তাতে ধরুঙ্গে বল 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 এখন ভাওনা সাবা আর ও তো আহিলা ও আহিলো ইমান গরম পড়ছে ন জানো আমার ফালে ঠান্ডা হে পড়ছে কি জমনি করা তুমি দেই নালাগে দিয়ক নিজৰ বুলি খোৱাহে আপোনাক মই কিয় নিজৰ বুলি ভাবিম এইবিলাক কথা মই বেয়া পাওঁ ক দাদা আরে এওঁ বৰ বেয়া পাই থাকে দেই ৰহ ভালকে বুজাই থৈ আহোঁ অ তৰা মই বেয়া পালা ন মই মানে সেইটো মিনিঙত নিজৰ বুলি কোৱা নাই মোৰ মিনিংটো আছিল তুমি মোক নিজৰ বুলি ভাবিব পাৰা মই আপোনাক কেলে নিজৰ বুলি ভাবিম আকৌ সেইটো নিজৰ নহয় হে জাষ্ট লাইক তোমাৰ ককায়েৰা ভাই এনেকুৱা ভাবিব পাৰা তেনেহলে ঠিকে আছে বাৰু লোৱা লোৱা কলকেইটা তোমাৰ ছোৱালীকেইজনীলৈ মৰমতে আনিছো অ থেংক ইউ গ দাদা দিয়ক মই তাতে ভৰাই থওঁ ছোৱালীকেইজনীয়ে তো খাবই লগতে তুমিও এটা খাবা লগে লগে তুমি গদাৰ কাৰণে বলিয়া হৈ যাবা আৰু এদিন গৈ গদাৰ ঘৰ সোমাবগে গদায়ে তিনিজনী বিয়া পতাৰ ধান্দা কৰি আছে
আয়োদেহি মানুহটোৱে যে মোৰ ছোৱালীকেইজনীলৈ বুলি কলকেতা আনি দিছে। মই আকৌ এনেই খং কৰিছিলো দেহি। কি ভৰাইছানো তৰামাই? কল। অ, কত পালা? তুমি আহোঁতেতো খালি হাতে আহিছিলা। গদাদাই মোৰ ছোৱালীকেইজনীলৈ আনি দিছে অ। মানে তুমিও চাগে এটা খাবা? আকৌ? অ, খাবা খাবা খাবা। তোমাৰ মনত আছে ন? লৈ যাম লৈ যাম লৈ যাম। অ'কে রাখো। ও স্যার, কোন মিনু? মোৰ ওয়াইফ। এক নম্বৰ সিমখন না দুই নম্বৰ সিমখন? মানে মানে মিনু এক নম্বৰ সিমখনৰ না দুই নম্বৰ সিমখনৰ? ঐ, মোৰ ওয়াইফক তই মোবাইলৰ সিমৰ লগত তুলনা কৰ। হা, নেক্সট টাইম কবি ঠেকেচা মাৰি দিম কিন্তু। হেৰি, ৰিকুৱেষ্ট এটা আছিল। কওক। এই আমাৰ মানে অনুমিনুক আমাৰ থানাৰ এডিচি ষ্টাফটোৰ কথা কৈ থাকো। মই বোলো আজি অকল তৰামাইহে আছে। তোমাৰ ফটো এখন বিচাৰিছে, উঠিবানে? উঠিম দিয়ক। দুয়োটাই উঠো চেলফি। দিয়ক দিয়ক। এতিয়াই পঠাই দিওঁ ৰ'ব। দিয়ক দিয়ক। ঠিক আছে। ছোৱালীকেইজনীয়েতো খাবই, লগতে তুমিও এটা খাবা, লগে লগে তুমি গদাৰ কাৰণে বলিয়া হৈ যাবা আৰু এদিন গৈ গদাৰ ঘৰ সোমাবাগে। গদায়ে তিনিজনী বিয়া পতাৰ ধান্দা কৰি আছে। কি কাম কৰিলো বাৰু মইয়া? কৃষ্ণ প্ৰভু, কৃষ্ণ কৃষ্ণ প্ৰভু, বচাবা মোক। অ বৰি, তুমি থানালৈ আহিছা যে? অ নহয়, এনেই এফালে আহিছিলো বোলো এপাক সোমাই যাওঁ। হেৰি, মোক 500 টকা দিয়া কথাটো কাকো নকবা। নকওঁ, একদম ভাগৱত শপত। এ নকওঁ, মোৰ শপত দিছো কিন্তু। ই, আপুনি এতিয়া দেখিছো মোৰ শপত দি দি খিনুৱাই পেলাব। ও নহয়, নকবা দেই। নকওঁ নকওঁ, যাওক। তৰা, কি হ'ল? মই শেষ বৌ। কি শেষ? ছোৱালীকেইজনীয়েতো খাবই, লগতে তুমিও এটা খাবা, লগে লগে তুমি গদাৰ কাৰণে বলিয়া হৈ যাবা আৰু এদিন গৈ গদাৰ ঘৰ সোমাবাগে। গদায়ে তিনিজনী বিয়া পতাৰ ধান্দা কৰি আছে। হেই, এজনী কিয় বাৰু তেখেতে তেনেকুৱা কৰিব? যদি কৰে? নকৰে। আপুনিও কেনেকে জানিলে? আমি মাইকী মানুহবোৰে মতা মানুহৰ মুখ দেখিলেই গম পাওঁ কোন কেনেকুৱা। কথাটো হয় বাৰু, হলেও ভয় লাগে দেখোন। তৰা, ফটোখন দিলো, বৰ ভাল পাইছে, এদিন আহিব বোলে থানালে। এতিয়া ফটোখন ডিলিট কৰি দিওঁ ন মোবাইলৰ পৰা? বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী উইথ দ্য অল নিউ FZX আৰু ফিউচাৰা কুকৱেৰ।